নমস্কাৰ, পুৱাৰ প্ৰথমটো বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই ঋতু মেধি। আৰু এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিশাৰ ভাগত মহানগৰীত অব্যাহত আছে ডাম্পাৰ চালকৰ দৌৰাত্মা, আৰু গুৱাহাটীত নিশাত ডাম্পাৰে মহতিয়ালে বাইক আৰোহী, প্ৰায় 10 মিটাৰ মহতিয়াই নিলে বাইক আৰোহীজনক, আৰু ৰাজপথত ডাম্পাৰ চালকৰ দৌৰাত্মা অব্যাহত আছে মহানগৰীত। আৰু মহানগৰীত নিশাৰ ভাগত সংঘটিত হৈছে এটা পথ দুৰ্ঘটনা, আৰু ডাম্পাৰে মহতিয়াই নিলে এজন বাইক আৰোহীক, প্ৰায় 10 মিটাৰ মহতিয়াই নিলে বাইক আৰোহীজনক, আৰু বাইক আৰোহীজন গুৰুতৰভাৱে আহত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাত। আৰু আহত যুৱকজনক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু উন্নত চিকিৎসা প্ৰদান কৰি থকা হৈছে। আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় মহানগৰীত ডাম্পাৰ চালক অথবা চিটি বাছ চালকৰ দৌৰাত্মৰ বাবে বিভিন্ন সময়ত সংঘটিত হৈ আহিছে ভয়ংকৰ পথ দুৰ্ঘটনা। এবাৰ নিশাৰ ভাগত গুৱাহাটী মহানগৰীত সংঘটিত হ'ল এটা পথ দুৰ্ঘটনা। এখন স্কুটি চালকক মহতিয়াই নিলে এখন ডাম্পাৰে। দ্ৰুত বেগৰ বাবেই এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হ'বলৈ পালে বুলি একাংশ ৰাইজে প্ৰকাশ কৰিছে। নিশাৰ ভাগৰ দৃশ্যাংশ দেখুৱাইছোঁ টাইম এইটৰ দৰ্শকসকলক। দ্ৰুত বেগেৰে আহি এখন স্কুটি মহতিয়াই লৈ গ'লে এইখন ডাম্পাৰে, আৰু স্কুটি চালকজন গুৰুতৰভাৱে আহত হৈছে ভয়ংকৰ দুৰ্ঘটনাটোত। আৰু একাংশ ডাম্পাৰ চালকৰ মই মতালিৰ বাবে বিভিন্ন সময়ত শেহতীয়াকৈ ঘটি আহিছে এনে বহু ঘটনা, কিন্তু এই সন্দৰ্ভত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই প্ৰশাসনে। এনে মই মতালি কৰা ডাম্পাৰ চালকসকলক নাকি লগাব পাৰিবনে প্ৰশাসনে, সেয়া কিন্তু এতিয়া প্ৰশ্ন আৱৰ্তত সোমাই পৰিছে। আহত যুৱকজনক ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু উন্নত চিকিৎসা প্ৰদান কৰি থকা হৈছে। লৈ আহিছে মোক, বহুত দূৰৰ পৰা মহতিয়াই লৈ আহিছে, সেইটোৱে আপোনালোকে যি ব্যৱস্থা লওক আৰু। মই আঁতৰ পৰা বহুত আঁতৰ এই ব্ৰিজৰ আগৰ পৰা মহতিয়াই লৈ আহিছে, মিনিমাম 100 মিটাৰ্চ হ'ব। ঠিক আছে, আপুনি কি কৰক, আপোনালোকৰ ব্যৱস্থাটো কৰক, মানে গুৱাহাটী চৰকাৰে এনেকৈ নহ'ব, মই অকলে আছোঁ, ছিংগল বছ, একো নাই, কোনো নাই পোৱা, এই গাড়ীত কোনো আছে, সব পলাই দিছে।